ঋষিৰাজ কৌন্দিন্য এতিয়া এই মুহূৰ্তত আমাৰ লগত পূৰ্বতীয় সমস্যাত থকা ঋষিৰাজ কৌন্দিন্যৰ সম্পত্তিৰ পৰিমাণ কেনেকুৱা আমি অকণ চাওঁ হওক। ঋষিৰাজ কৌন্দিন্যৰ সম্পত্তিৰ তালিকা হাতে জমা 15 লাখ টকা, সাতটা বেংক একাউণ্টত ঋষিৰাজৰ জমা আছে 8,82,000 টকা, এখন ফৰ্চুনাৰ, এখন এক্সুভি আৰু এখন ইণ্ডিকা গাড়ীৰ গৰাকী ঋষিৰাজ। ঋষিৰাজৰ মুঠ অস্থৰ সম্পত্তিৰ পৰিমাণ 91,87,437 টকা মূল মূল্য। ঋষিৰাজ মুঠ 25 লাখ টকা মূল্যৰ স্থাৱৰ সম্পত্তিৰ গৰাকী ঋষিৰাজ। ঋষিৰাজৰ পত্নীৰ হাতে জমা 3 লাখ টকা, এখন ইনোভা আৰু এখন বলেৰ' গাড়ীৰ গৰাকী ঋষিৰাজৰ পত্নী 12,90,870 টকা মূল্যৰ সোণ হীৰাৰ অলংকাৰ পিন্ধে ঋষিৰাজৰ পত্নী, অৰ্থাৎ অলংকাৰ আছে। ঋষিৰাজৰ পত্নীৰ অস্থাৱৰ সম্পত্তিৰ মূল্য 43,04,317 টকা। পত্নীৰ মুঠ স্থাৱৰ সম্পত্তিৰ মূল্য 1,31,50,000 টকা। আৰু ঋষিৰাজ কৌন্দিন্যৰ বিৰুদ্ধে আছে 7টা অপৰাধমূলক গোচৰ। ঋষিৰাজ কৌন্দিন্য শিক্ষাগত অৰ্হতা, কলাৰ স্নাতক, এয়া হ'ল ঋষিৰাজ কৌন্দিন্যৰ সম্পত্তি কেন্দ্ৰিক তথ্য। ইয়াৰ পিছত মনোজ ধানোৱাৰ, মনোজ ধানোৱাৰৰ সম্পত্তিৰ তালিকা। ডিব্ৰুগড়ৰ আম আদমি পাৰ্টিৰ মনোজ ধানোৱাৰ, মনোজ ধানোৱাৰৰ হাতে জমা 4,50,000 টকা, 4,50,000 টকা হাতে জমা, 6টা বেংক একাউণ্টত জমা আছে 18,67,588 টকা, এখন স্প্লেণ্ডাৰ বাইক আৰু এখন গাড়ীৰ গৰাকী মনোজ ধানোৱাৰ, ইণ্ডিকা গাড়ী। মুঠ অস্থাৰ সম্পত্তিৰ পৰিমাণ 98,61,280 টকা, 22 লাখ টকা মূল্যৰ কৃষিভূমি আছে মনোজ ধানোৱাৰৰ। মনোজ ধানোৱাৰৰ আছে 11 লাখ টকা মূল্যৰ অনা কৃষিভূমি। মনোজ ধানোৱাৰৰ মুঠ স্থাৱৰ সম্পত্তিৰ মূল্য 33 লাখ টকা। মনোজ ধানোৱাৰৰ নাই কোনো নিজা ঘৰ, এইখিনি তথ্য। ইয়াৰ বিপৰীতে মনোজ ধানোৱাৰতকৈ বহুগুণে ধনী তেখেতৰ পত্নী। ধানোৱাৰ পত্নীৰ হাতে জমা 5,50,000 টকা, 5টা বেংক একাউণ্টত পত্নীৰ জমা ধন 54,24,960 টকা, 54,24,000। এখন মাৰুতি নেক্সা হুণ্ডাই আলকাইজাৰ গাড়ীৰ গৰাকী ধানোৱাৰৰ পত্নী 4,54,100 টকা মূল্যৰ অলংকাৰৰ গৰাকী ধানোৱাৰৰ পত্নী, 4,54,000। ধানোৱাৰ পত্নীৰ মুঠ অস্থাৰ সম্পত্তিৰ মূল্য 1,85,48,523 টকা, 35 লাখ টকা মূল্যৰ কৃষিভূমি আছে মনোজ ধানোৱাৰৰ পত্নীৰ। বেলতলাৰ অজন্তা পথৰ তিনিমহলীয়া ঘৰৰ গৰাকী ধানোৱাৰৰ পত্নী, ডিব্ৰুগড়ৰ ডাইনিজান গাঁৱতো ঘৰ আছে ধানোৱাৰৰ পত্নীৰ, বিপৰীতে মনোজ ধানোৱাৰৰ কোনো নিজা ঘৰ নাই উল্লেখ কৰা মতে। পত্নীৰ মুঠ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 6,13,50,000 টকা। এয়া মনোজ ধানোৱাৰৰ, তেখেত মেকানিকেল ইঞ্জিনিয়াৰিঙৰ স্নাতক মনোজ ধানোৱাৰ। সামগ্ৰিক তথ্য মনোজ ধানোৱাৰ আৰু তেখেতৰ পত্নীৰ। ইয়াৰ পিছত ৰঞ্জিৎ দত্ত, শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিৎ দত্তৰ হাতে জমা 9,50,000 টকা, 3টা বেংক একাউণ্টত মুঠ জমা ধন 57,13,743 টকা, এখন কিয়া কাৰ্নিভেল আৰু এখন ইন'ভা গাড়ীৰ গৰাকী ৰঞ্জিৎ দত্ত। ৰঞ্জিৎ দত্তৰ মুঠ স্থাৱৰ সম্পত্তিৰ মূল্য 48 লাখ টকা। ৰঞ্জিৎ দত্তৰ পত্নীৰ হাতে জমা 3 লাখ টকা, পত্নীৰ বেংক একাউণ্টত জমা ধন 20,60,309 টকা। দত্তৰ পত্নীৰ আছে JCB, 3খন ট্ৰেক্টৰ, 2খন বলেৰ' পিকআপ, ব্যৱসায় কৰে সম্ভৱত। দত্তৰ পত্নীৰ মুঠ অস্থাৰ সম্পত্তিৰ মূল্য 2,84,71,217 টকা, 2,84,61 বিঘা কৃষিভূমিৰ গৰাকী ৰঞ্জিৎ দত্তৰ পত্নী। ৰঞ্জিৎ দত্তৰ পত্নীৰ স্থাৱৰ সম্পত্তিৰ মূল্য 2,50,00,000। ৰঞ্জিৎ দত্তকৈ পত্নী ধনী। দৰং মহাবিদ্যালয়ৰ পৰা PU পাছ ৰঞ্জিৎ দত্ত। এয়া হ'ল জ্যেষ্ঠ বিজেপি নেতা, শোণিতপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিৎ দত্তৰ সম্পত্তিৰ সবিশেষ তথ্য।
আমি এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা বিজেপিৰ জ্যেষ্ঠ নেতা প্ৰাক্তন সভাপতি নীতিন গাডকাৰী সম্পত্তি চাওঁ হওক মহাৰাষ্ট্ৰৰ নাগপুৰ সমষ্টিৰ হেভিৱেট প্ৰাৰ্থী নীতিন গাডকাৰী আজি মনোনয়ন পত্ৰ দাখিল কৰিছে নীতিন গাডকাৰীয়ে নীতিন গাডকাৰীৰ সম্পত্তিৰ সামগ্ৰিক তথ্য হাতে জমা 12,300 টকা মাত্ৰ নীতিন গাডকাৰীৰ হাতে জমা পত্নীৰ হাতে জমা ধন 14,750 টকা গাডকাৰীৰ আস্থা বেংক একাউণ্টত আছে 49,06,586 টকা পত্নীৰ 12টা বেংক একাউণ্টত আছে 16,03,714 টকা গাডকাৰীৰ বিনিয়োগ কৰা সৰ্বমুঠ ধন 18,88,800 টকা পত্নীৰ বিনিয়োগৰ ধন 33,04,900 টকা ব্যক্তিগত দুইজনৰ যুটীয়াভাৱে আছে 62,60,700 টকাৰ বিনিয়োগ গাডকাৰীৰ 29,40,000 টকা মূল্যৰ আছে দুখনকৈ বিলাসী বাহন পত্নীৰ নামত আছে 3খন বিলাসী বাহন গাডকাৰীৰ ওচৰত আছে 31,88,409 টকা মূল্যৰ অলংকাৰ জুৱেলাৰী পত্নীৰ নামত আছে 24,13,348 টকা মূল্যৰ অলংকাৰ দুয়োৰে নামত আছে 31,10,595 টকা মূল্যৰ অলংকাৰ গাডকাৰীৰ নিজৰ নামত কোনো কৃষিভূমি নাই পত্নীৰ নামত আছে 1,57,41,000 টকাৰ কৃষিভূমি দুয়োগৰাকী নামত যুটীয়াভাৱে আছে 1,79,00,000 টকাৰ কৃষিভূমি গাডকাৰীৰ সৰ্বমুঠ স্থাৱৰ সম্পত্তি 1,32,90,605 টকা মূল্য পত্নীৰ 1,24,86,441 টকা গাডকাৰীৰ সৰ্বমুঠ অস্থাৱৰ সম্পত্তি 2,60,05,000 টকা আৰু পত্নীৰ অস্থাৱৰ সম্পত্তি 5,14,10,000 টকা দুয়োগৰাকীৰ নামত থকা অস্থাৰ সম্পত্তি 6,57,52,000 টকা বিকম আৰু এল এল বি ডিগ্ৰীধাৰী কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী।